নমস্কাৰ মই উৎপল প্ৰকৃততে কি নীতিত বিশ্বাসী কংগ্ৰেছ লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে বিলাইছিল ভাতৃত্ববোধৰ বাণী ভাৰতজোৰ ন্যায় যাত্ৰাত খুলিছিল ভালপোৱাৰ দোকান বিজেপিৰ হিন্দু মুছলমানৰ ৰাজনীতিক সমগ্ৰ ভাৰতবৰ্ষতে এটা প্ৰধান ইছ্যু কৰিছিল কংগ্ৰেছে এক প্ৰকাৰ এক সাহসী পদক্ষেপ গ্ৰহণ কৰিছিল ৰাহুল গান্ধী তথা কংগ্ৰেছে নিৰ্বাচনতো মানুহে যথেষ্ট মৰম দিলে কংগ্ৰেছক বিজেপিক একক সংখ্যাগরিষ্ঠতা নিদিয়ার পরিবর্তে কংগ্রেস দলক জনসাধারণে দিলে শক্তিশালী বিরোধীর আসনত বহিব পরাক মতদান বিরোধীর নেতা কোন হব বলে প্রশ্ন চলি থাকার মাজতে মানুষের মরমত রাহুল গান্ধী বহিল বিরোধী দলপতির আসনত অসংখ্য বিফলতার পাছতো এটা রাজনৈতিক শক্তিলৈ রূপান্তরিত হল রাহুল গান্ধী সংসদৰ সদস্য হিচাপে শপথ গ্ৰহণতো ৰাহুল গান্ধীয়ে হাতত সংবিধান লৈ লৈছিল সংবিধান বচোৱাৰ পণ ৰাহুল গান্ধী হেভিং বিং ইলেক্টেড এ মেম্বাৰ অফ দ্য হাউচ অফ দ্য পিপল ডু সলেমনলি এফাৰ্ম দ্যাট আই উইল বেয়াৰ ট্ৰু ফেথ এণ্ড এলিজিয়েন্স টু দ্য কনষ্টিটিউচন অফ ইণ্ডিয়া এজ বাই ল এষ্টাব্লিছড এইখিনিলৈকে সকলো ঠিকেই আছিল মানুহে এটা নতুন সম্ভাৱনা দেখিছিল ৰাহুল গান্ধীৰ সামাজিক ন্যায় অৰ্থনৈতিক ন্যায় আদি ডাঙৰ ডাঙৰ ভাষণত মানুহে নতুন আশা দেখিছিল কিন্তু নির্বাচন শেষ হওয়ার তিনটা মাহর ভিতরতে যেন এই সকলবোর সলনি হয়ে গেল রাহুল গান্ধীর সেই ডাঙর ডাঙর ভাষণ সমূহ যেন আসিল কেবল ভোট লাভর কৌশল নির্বাচন জিকার উপায় কিন্তু নির্বাচন শেষ হওয়ার পাছতে ওলাই পড়েছে কংগ্রেস দলের হিপোক্রিসি কংগ্রেস শাসিত হিমাচল প্রদেশত বৃদ্ধি হয়েছে সাম্প্রদায়িক বাতাবরণ যার নেতৃত্ব গ্রহণ করেছে হিমাচল প্রদেশের কংগ্রেসের প্রাক্তন মুখ্যমন্ত্রী বীরভদ্র সিংয়ের পুত্র বর্তমান কংগ্রেসের মন্ত্রী বিক্রমাদিত্য সিংয়ে আনকি যোগী আদিত্যনাথৰ উত্তৰ প্ৰদেশৰ আৰ্হি গ্ৰহণ কৰিছে হিমাচল প্ৰদেশ কংগ্ৰেছে হিমাচল প্ৰদেশৰ ৰেষ্টুৰা বা খোৱাৰ দোকানত ছাইনবোৰ্ডত লিখাটো বাধ্যতামূলক কৰা হৈছে মালিকৰ নাম ফোন নম্বৰ কেমেৰা আৰু ঠিকনা খাদ্য সুৰক্ষাৰ নামত এই সিদ্ধান্ত গ্ৰহণ কৰিছে হিমাচল প্ৰদেশ কংগ্ৰেছ চৰকাৰে খাদ্য কিমান সুৰক্ষিত কিমান পৰিষ্কাৰ তাৰ বাবে দিব লাগিব বিক্ৰেতাৰ নাম ঠিকনা অৰ্থাৎ পৰিচয় নে দেখিয়ে পিছলে কাল হমনে জো বৈঠক কৰি থি ইউডি কি অৰ মিউনিসিপাল কৰ্পোৰেশ্যন কি उसमें ये फैसला लिया गया है कि जितने भी स्ट्रीट वेंडर्स हैं चाहे वो कोई सामान बेच रहे हैं कोई गुड्स बेच रहे हैं पर्टिकुलरली जो खान पीन का सामान बेच रहे हैं कोई मोमोज बेच रहा है कोई नूडल्स बेच रहा है कोई और चीज़ें बेच रहा है तो उसके ऊपर जो है हमको दोनों तरीके से हाइजीनिक रूप से भी उसके ऊपर जो है एक्शन होना चाहिए क्योंकि सफाई वाला खाना बिकना चाहिए उसके लिए जो फूड एंड सिविल सप्लाईज के डिपार्टमेंट के लोग हैं वो इसके ऊपर देखेंगे मगर क्योंकि इसमें बहुत सी चिंताएं लोगों ने व्यक्त करी थी और इसमें कुछ आशंकाएं भी व्यक्त करी गई थी तो इसको हमने समझते हुए और जिस तरीके से उत्तर प्रदेश में भी वहां पर भी जो रेडी फड़ी वाले हैं खास करके उनके लिए ये मैंडेटरी किया गया है कि वहां पर जो है आपको अपना उसमें नाम और आईडी लगाना होगा तो हमने भी इसको यहां पर पूरी मजबूती से लागू करने का निर्णय किया है कि जो भी अपना दुकान चला रहा है रेडी फड़ी चला रहा है उसको अपना आईडी अपना क्लियर आइडेंटिफिकेशन उसमें करना होगा वैसे भी क्योंकि अब ये स्ट्रीट वेंडिंग कमेटी बन चुकी है तो उससे आईडी दिया जाएगा और वो उनको डिस्प्ले करना पड़ेगा यह हुई से कांग्रेस और हिमाचल प्रदेश के मंत्री विक्रमादित्य सिंह আনকি কংগ্ৰেছে আৰু কোনো আইডিয়া নাপালে যাৰ বাবে উত্তৰ প্ৰদেশৰ আৰ্হি গ্ৰহণ কৰিবলগীয়া হ'ল যিটো দলে ভালপোৱাৰ দোকান খোলাৰ কথা কৈছিল সমমৰ্যাদা ছ'চিয়েল জাষ্টিছৰ কথা কৈছিল সেই দলটোৰ আদৰ্শ হৈ পৰিছে এতিয়া যোগী আদিত্যনাথৰ চৰকাৰ উত্তৰ প্ৰদেশতো কিছুদিন পূৰ্বে যোগী আদিত্যনাথৰ বিজেপি চৰকাৰে নিৰ্দেশ প্ৰদান কৰিছিল যে ৰেষ্টুৰা ধাবা যিয়ে নহওক কিয় সকলো খোৱা দোকানত ডাঙৰ ডাঙৰ বেনাৰত লিখিব লাগিব দোকানখনৰ মালিকৰ নাম যার উদ্দেশ্য আছিল মানুষে যাতে ধরিব পারে কোনখন হিন্দুর দোকান আর কোনখন মুসলমানের পাছত উচ্চতম ন্যায়ালয়ের কঠোর সকিয়নির পাছত বাতিল করবলগা হয়েছিল সেই সিদ্ধান্ত আর সেই একই নিয়ম প্রণয়ন করেছে এইবার এখন কংগ্রেস শাসিত রাজ্যই আসল কথাটো হল যে পরিষ্কার পরিচ্ছন্নতার নামত কোনো আইনি ব্যবস্থা লব বিচাৰিছে লোক নিয়ম নমনার বাবে কোনো আইনগত শাস্তি প্রদান করব বিচাৰিছে করক লাইসেন্স বাতিল করেছে করক হাইজিন সার্টিফিকেট প্রদর্শনের ব্যবস্থা করেছে তাকো করক কিন্তু কোনো মানুহক জোৰ জবৰদস্তি নিজৰ ধৰ্ম পৰিচয় আদি প্ৰদৰ্শনৰ বাবে বাধ্য কৰাব নোৱাৰে এয়া এক অপৰাধ এই কথা আমি কোৱা নাই এই কথা কৈছিল কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে আমাৰ সংবিধানে ইয়াক নিশ্চিত কৰিছে যে কোনো নাগৰিকক তেওঁৰ কাষ্ট ধৰ্ম আদিৰ ভিত্তিত কোনো বৈষম্য কৰিব নোৱাৰিব আনকি উত্তৰ প্ৰদেশৰ সেই ঘটনাক প্ৰিয়ংকা গান্ধীয়ে সংবিধান পৰিপন্থী বুলিও আখ্যা দিছিল এফালে কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীৰ এই দাবীৰ বিপৰীতে হিমাচল প্ৰদেশ কংগ্ৰেছ চৰকাৰৰ একেই কাৰ্যকলাপ নিজ দলৰ চৰকাৰৰ এনে কাৰ্যকলাপক লৈ এতিয়ালৈকে কোনো প্ৰতিক্ৰিয়া নাই কোনো কংগ্ৰেছ নেতাৰ নাই কোনো হস্তক্ষেপ কংগ্ৰেছৰ এয়া দুমুখীয়া নীতি নহয়নে